Hello everyone, welcome to Learn with Yasmin. Aaj video ta ami sam class 11 or biology chapter 16 ration drobyo aru iar borjon chapter or question answer ami saiasilu. So aaj video thobo question number 8 or pora. Question number 8 ot koise ashriti niyontron bulile ki buja. Answer hoise ration ongor joriyote ion aru toral drobor ayoton niyontronok ashriti niyontron buli kua hoy. Ration ongor joriyote amar jibor ration ongo ase jenekua brikko right enekua dhoronor jibor ration ongo ase heiboror joriyote amar horirot ji ion ase aru ji toral drobbo ase pani dore jibor toral drobbo ase heiboror majot eta ayoton niyontron tamane ei atai bor bostu आयन होक तरल द्रव्य होक एबोर एटा बैलेंसत থাকিবো লাগে সো এই যেটো ব্যালেন্স আছে হেটু রেগুলেট হোয়া যেটো প্রক্রিয়া আছে নিয়ন্ত্রণ হোয়া যেটো প্রক্রিয়া আছে তাকে আশ্রিতি নিয়ন্ত্রণ বলি কোয়া হয় কোশ্চেন নাম্বার 9 ত কইছে স্থলচর প্রাণীবোর স্বাভাবিকতে ইউরিওটেলিক অথবা ইউরিকোটেলিক হয় অ্যামনিওটেলিক নহয় কিয় স্থলচর প্রাণী তার মানে জীবর প্রাণী মাটিত থাকে হে প্রাণীবোরে সাধারণত বর্জিত পদার্থ হিসাবে ইউরিয়া বা ইউরিক অ্যাসিড দেহর পড়া উলিয়াই দিয়ে কিন্তু অ্যামোনিয়া উলিয়াই নি দিয়ে ইয়ার কারণ কি Answer হৈছে স্থলচর প্রাণীবোৰ ইউরিকোটেলিক অথবা ইউরিওটেলিক হোৱাৰ কাৰণ হল নাম্বাৰ 1 যেহেতু অ্যামোনিয়া অতিমাত্রা বিষাক্ত সেইবাবে স্থলচর প্রাণীয়ে ইয়াক কম বিষাক্ত ইউরিয়া আৰু ইউরিক এসিডত ৰূপান্তৰিত কৰে সো যেটো অ্যামোনিয়া আছে জিমানবোৰ ৰেচন দ্ৰব্য আছে তাৰে ভিতৰত অ্যামোনিয়াটো হৈছে আটাইতকৈ বিষাক্ত আটাইতকৈ টক্সিক হে কাৰণে স্থলচর প্রাণীসমূহে ইয়াক কম বিষাক্ত ইউরিয়া আৰু ইউরিক এসিডত ৰূপান্তৰিত কৰে সো অ্যামোনিয়াতকৈ তুলনামূলকভাৱে ইউরিয়া আৰু ইউরিক এসিড কম বিষাক্ত হয় গতিকে স্থলচর প্রাণীয়ে ইয়াক ইউরিয়া বা ইউরিক এসিডলৈ ৰূপান্তৰিত কৰে তাৰ পিছত ইয়াক বর্জিত পদার্থ হিচাপে দেহৰ বাহিৰত তুলাই দিয়ে তাৰপিছত নাম্বাৰ 2 পইণ্ট হৈছে স্থলচর প্রাণীয়ে শরীরত পানী সংৰক্ষণ কৰে শরীরত উষ্ণতা নিয়ন্ত্রণ করিবর বাবে আৰু অ্যামোনিয়া পানী দ্রবণীয় গতিকে অ্যামোনিয়া পানী দ্রবণীয় হৈ শরীরৰ পৰা উলাই যাবলৈ বাধা দিবর বাবে এই প্রাণীবোৰে পানীত কম দ্রবণীয় ইউরিয়া আৰু ইউরিক এসিড অ্যামোনিয়ালৈ ৰূপান্তৰিত কৰে সো যিবোৰ স্থলচর প্রাণী থাকে সেই প্রাণীসমূহে দেহৰ যিটো উষ্ণতা আছে যিটো টেম্পারেচার আছে সেইটো কমোৱাৰ কাৰণে শরীরত সদায় পানী ইহতে কনজার্ভ কৰি ৰাখে সংৰক্ষণ কৰি ৰাখে আৰু আমি জানো যিটো অ্যামোনিয়া আছে অ্যামোনিয়া কেনেকৈ বৰ্জিত হয় অ্যামোনিয়া সদায় পানীৰ হৈতে মিহলি হৈহে বৰ্জিত হয় এতিয়া যদি স্থলচর প্ৰাণীসমূহে অ্যামোনিয়া কনভার্ট নকৰে ইউৰিয়া বা ইউৰিক এসিডলৈ তেনেহলে এই যিটো অ্যামোনিয়া আছে সেইটো স্থলচর প্ৰাণীয়ে যিবোৰ পানী সংৰক্ষণ কৰি ৰাখিব সেইবোৰ পানীৰ হৈতে মিহলি হ'ব আৰু তাৰ পিছত সেই পানীৰ হৈতেই দেহৰ পৰা বাহিৰত ওলাই যাব সো পানী যাতে দেহৰ পৰা বাহিৰত ওলাই নাযায় তাক বাধা দিবৰ কাৰণে স্থলচর প্ৰাণীসমূহে যিটো অ্যামোনিয়া আছে তাক ইউরিয়া আৰু ইউরিক এসিডলৈ ৰূপান্তৰিত কৰে সো আমি দুটা ৰিজন পালো এটা হৈছে যে এটো বহুত বেছি বিষাক্ত হয় আৰু এটা হৈছে শৰীৰত যাতে পানীৰ পৰিমাণ কমি না যায় কাৰণ অ্যামোনিয়া পানী দ্ৰবণীয় হয় ৰাইট তাৰপিছত কোৱেশ্চন নাম্বাৰ 10 হৈছে ব্ৰিকৰ কাৰ্যত জাক্সটা গ্লোমেৰুলাৰ হৰণজামৰ তাৎপৰ্য কি সো আমাৰ যে বৃক্ক আছে সেই বৃক্কই যে কাৰ্য কৰে সেই কাৰ্যত জাক্সটা গ্লোমেৰুলাৰ হৰণজামৰ কি ইম্পৰ্টেঞ্চ আছে কি গুৰুত্ব আছে সেয়া লিখিব দিছে এনচাৰ হৈছে বৃক্কৰ কাৰ্যত জাক্সটা গ্লোমেৰুলাৰ হৰণজামৰ তাৎপৰ্য হ'ল কি তাৎপৰ্য কি ইম্পৰ্টেঞ্চ আছে সো ইয়াতে নাম্বাৰ 1 কৈছে ই হল ৰূপান্তৰিত কোষেৰে গঠিত এক বিশেষ সংবেদনশীল অঞ্চল গ্লোমেৰুলাৰ পৰিস্ৰাৱণৰ হাৰ কমি গ'লে এই হৰণজামৰ কোষবোৰে সক্ৰিয় হৈ পৰে আৰু ৰেনিন নামৰ এবিধ পদাৰ্থ ক্ষৰণ কৰে ৰেনিনে গ্লোমেৰুলাছৰ তেজৰ সোঁত বৃদ্ধি কৰে ফলত পৰিস্ৰাৱণৰ হাৰ বাঢ়ি পেলাই স্বাভাৱিক হয় সো এই যিটো জাক্সটা গ্লোমেৰুলাৰ হৰণজাম আছে এইটো আমাৰ যিটো এক্সক্ৰিটৰী চিষ্টেম আছে তাতে আছে এইবোৰ কিছুমান ৰূপান্তৰিত কোষেৰে তৈয়াৰী হয় আৰু এইবোৰ হৈছে বহুত চেনচিটিভ
যেতিয়া গ্লোমেরুলাসৰ পৰিস্ৰাৱণৰ হাৰ তাৰমানে গ্লোমেরুলাসে যে ফিল্টাৰ কৰে সেই ফিল্টাৰ কৰা পৰিমাণ যদি কমি যায় ৰেটটো যদি কমি যায় তেতিয়াহ'লে এই যিবোৰ জাক্সটা গ্লোমেরুলাৰ সৰঞ্জাম আছে সেইবোৰ এক্টিভ হয় সেইবোৰ সক্ৰিয় হয় সক্ৰিয় হোৱাৰ লগে লগে ইহঁতে ৰেনিন নামৰ এবিধ পদাৰ্থ ক্ষৰণ কৰে আৰু এই যিটো ৰেনিন আছে ৰেনিনে গ্লোমেৰুলাছৰ যিটো ব্লাড প্ৰেছাৰ আছে তেজৰ যিটো সোঁত আছে সেইটো বৃদ্ধি কৰে আৰু বৃদ্ধি কৰাৰ লগে লগে আকৌ কি হৈ যায় পৰিস্ৰাৱণৰ যিটো হাৰ আছে সেইটো নৰ্মেল হৈ যায় স্বাভাৱিক হৈ যায় চ' এনেদৰে জাক্সটা গ্লোমেৰুলাৰ সৰঞ্জামে বৃক্কৰ কাৰ্যত সহায় কৰে তাৰপিছত নাম্বাৰ টু হৈছে জাক্সটা গ্লোমেৰুলাৰ সৰঞ্জামে ক্ষৰণ কৰা ৰেনিনে তেজত থকা এনজিঅ'টেনচিনোজেন সক্ৰিয় কৰে প্ৰথমতে এনজিঅ'টেনচিনোজেন ওৱান আৰু পিছত এনজিঅ'টেনচিনোজেন টুলৈ ৰূপান্তৰিত কৰে চ' ইয়াৰোপৰি জাক্সটা গ্লোমেৰুলাৰ সৰঞ্জামে যি ৰেনিন ক্ষৰণ কৰে সেই ৰেনিনে এনজিঅ'টেনচিনোজেন নামৰ এবিধ পদাৰ্থ থাকে যাক সক্ৰিয় কৰে ই প্ৰথমতে এনজিঅ'টেনচিনোজেন ওৱান আৰু পিছত এনজিঅ'টেনচিনোজেন টুলৈ ৰূপান্তৰিত হয় এনজিঅ'টেনচিনোজেন টুয়ে এড্ৰিনেল গ্ৰহণটিৰ কৰ্টেক্সক উদ্দীপ্ত কৰি এল্ডোষ্টেৰন হৰ্মন ক্ষৰণ কৰায় তাৰপিছত এই যিটো এনজিঅ'টেনচিনোজেন টু ৰূপান্তৰিত হ'ল এইটোৱে কি কৰে আমাৰ যিটো এড্ৰিনেল গ্ৰহণটি আছে তাৰ কৰ্টেক্সক এক্সাইটেড কৰে উদ্দীপ্ত কৰে আৰু উদ্দীপ্ত হৈ এল্ডোষ্টেৰন নামৰ এবিধ হৰ্মন ক্ষৰণ কৰে এতিয়া এই হৰ্মনে কি কৰে এইবিধ হৰ্মনে নেফ্ৰনৰ পশ্চাত অংশৰ পৰা নেফ্ৰনৰ যিটো পিছৰ ফালৰ অংশ আছে পশ্চাত অংশ আছে সেই পশ্চাত অংশৰ পৰা পানী আৰু ছডিয়াম আয়ন পুনৰ শোষণত উদ্দীপনা যোগায় ফলত তেজৰ চাপ বাঢ়ে আৰু পৰিস্ৰাৱণৰ হাৰো বৃদ্ধি হয় চ' এইটোৱে কি কৰে নেফ্ৰনৰ পিছৰ ফালৰ পৰা পিছৰ ফালক উত্তেজিত কৰে যাতে পানী আৰু ছডিয়াম আয়ন যিবোৰ আছে সেইবোৰক ৰিএবজৰ্ব কৰিব পাৰে যেতিয়া এইবোৰ ৰিএবজৰ্ব হয় লগে লগে তেজৰ যিটো চাপ আছে সেইটো বৃদ্ধি পায় আৰু লগে লগে ফিল্ট্ৰেটৰ যিটো হাৰ আছে ফিল্ট্ৰেশ্যন কৰা যিটো পৰিমাণ আছে সেইটো বৃদ্ধি হয় চ' এনেদৰে যিটো জাক্সটা গ্লোমেৰুলাৰ সৰঞ্জাম আছে আমাৰ এক্সক্ৰিটৰী ছিষ্টেমত সেইটোৱে সহায় কৰে চ' আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আজিৰ ভিডিঅ'ত যিখিনি কোৱা হ'ল আশা কৰোঁ বুজি পাইছা থেংক ইউ